নমস্কার প্রিয় দর্শক, মোর চ্যানেলটলৈ স্বাগতম জানাইছো। এতিয়া মই মোর নিজৰ ডিউটিত যাব ওলাইছো আৰু আজি গুণোৎসৱ আছে, তাত মানে অংশগ্রহণ কৰিবইতো লাগিব। আৰু তাৰ লগতে মই কিছুমান আপোনালোকৰ মাজলৈ মেমৰি হিচাপে সেভ কৰি থোৱা ভিডিঅ' শ্বেয়াৰ কৰিবলৈ লৈছো। নিশ্চয় আপোনালোকে সকলোৱে প্ৰথমৰ পৰা শেষলৈকে চাব। এতিয়া মই মোৰ ডিউটিত যাম আৰু যিখিনি পাৰোঁ আপোনালোকক মই দেখুৱাম। আহক আমি আগবাঢ়ি যাওঁ। হৈছে বিবি কিষাণ কলেজৰ বাইদেউ প্ৰণমী ভাগৱতী। তেখেতে পৰীক্ষা লোৱাৰ শেষত কিছু ভাষণ ৰাখিছিলে, সেয়ে মই ভিডিঅ' বনাই কিছু ৰাখিছোঁ। নাৰায়ণ প্ৰিয় দৰ্শক, এয়া গুণোৎসৱৰ কিছু কিছু স্মৃতি মই ৰাখি থৈছিলোঁ, সেয়ে মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। নিশ্চয় সকলোৱে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চালে আৰু সকলোকে মই বহুত ধন্যবাদ জনাই আজিৰ ভিডিঅ'টি এইখিনিতে শেষ কৰিলোঁ।